ভয়ংকৰ খেল দেখা বুলি মুহূৰ্তে দেখিছেনে? দেখিছেনে মহটো সন্মুখত কি তাণ্ডৱ চলাই আছে চাওকচোন সন্মুখৰ পৰা। তো হেল্ল অসম, বিক্ম ভ্লগলৈ মই বিক্ৰমে স্বাগতম জনাইছোঁ অন্য এটা ভ্লগলৈ। আশা কৰোঁ ভ্লগটো চাই ভাল পাব। মানে তো চিকাবৰীত আহিছিলোঁ ঋতু দাস নামৰ ল'ৰাজনৰ মহ দেখাবলৈ। তো আজিও লৈ আহিছে মোৰ বন্ধু চন্দ্ৰই, আৰু চন্দ্ৰৰ কাৰণে মানে আজি আকৌ এটা ভাল মহ দেখাবলৈ পাম। তো সেই মহটো দেখাবলৈ গৈ আছোঁ, আগলৈ চাই থাকিব। আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আহি আছে আগত চিকাবৰীৰ মহ। পৰিৱেশটো চাওক না, ছাইডত কি ধুনীয়া পৰিৱেশ হয়নে? কাষত ইফালে পূৰা এখন বৈ আছে কলংখন, আৰু এইবাৰ ইয়াত ঘাঁহ নাই, বুজিছেনে? ঘাঁহ নাই কাৰণে চব মহবিলাক বেলেগলৈ লৈ গৈছে ৰাখিবলৈ। তো সেইদিনাখন দেখাইছিলোঁৱে ভোগেশ্বৰ দা ভাইটিকো আজি লগ পালোঁ। তো দেখিছেনে ভোগেশ্বৰ দাহঁত ইয়াৰ পৰা গুচি গৈছেগৈ মানে মহ ৰখাবলৈ তালৈ এবাৰ। আৰু কাষৰ পৰিৱেশটো চাওক কি ধুনীয়া লাগিছেনে। তো সন্মুখৰ পৰা আহি আছে চাওক না মহটো। ঋতু দাস ন দেখিছে নহয় ইয়াৰ সন্মুখত ঋতু দাসৰ মহটো। আৰু কাষত আছে ঋতু দাসৰ দেউতাক। আপোনাৰ নামটো খুৰা? মুকুল দাস। মুকুল দাস, তো চিনাকি কৰাই দি আছোঁ বাৰু ভালকৈ। তেখেতৰ মহটো ফাৰ্ষ্ট চাই লওক। এইটো ভয়ংকৰ হৈ আছে, দেখিছেনে? শিং চিং দিছে নে আৰু মোৰ সন্মুখত আছে মহৰ মালিক মানে। আৰু কিমান দিনৰ মানৰ পৰা সৰা মহ ৰাখি আছে আপুনি? মইতো বহুত সৰুৰ পৰা ৰাখি আছো মই। হয় হয় হয়, এহাল মহ তথাপিও কিমান দিনমানৰ পৰা ৰাখি আছে? এহাল মহ হ'লে আজি প্ৰায় 5 বছৰ মানে হ'ল পোৱালিৰ পৰা ৰখা। পোৱালিৰ পৰা ৰখা ন? এইবাৰ ক'ত ক'ত যুঁজাব ফাৰ্ষ্ট? এইবাৰতো 1 তাৰিখে আমাৰ বৈদ্য বৈদ্য হ'ব। তাৰপিছত তাৰপে লাহে লাহে গৈ থাকিম আৰু চাই চাই ফিল আৰু। তো অলপ পিছত দাদা অলপ ভালকৈ চিনাকি হৈ আছে, কিন্তু মানে সিফালে মহটো পূৰা আখৰা দেখাবলৈ সি পাগলা হৈ আছে। তো চাওক দাদা অলপ দেখিছেনে মহটো সন্মুখত কি তাণ্ডৱ চলাই আছে চাওকচোন সন্মুখৰ পৰা। হা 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 হ
তাক নমাই ৰাখো এইবিলাক আৰু কাষত সৰু মহৰ পোৱালিটো চাওক, সৰু মহটো চাওক। মহটো পিছফালৰ পৰা চাওক এবাৰ, এইটো দাসৰ মহটো ভয়ংকৰ হৈ আছে কিন্তু মহটো, আৰু শিং বহুত দীঘল হয় মহটোৰ। চাওকচোন সন্মুখৰ পৰা চাওক এতিয়া, বহুত ভয়ংকৰ হৈ আছে মহটোৰ ওচৰত যাব নোৱাৰি বুজিছেনে, পুৰা দৌৰা দৌৰি গৈ আছে দেখিছেনে তেতিয়াৰপৰা দেখিছেনে, কি ধুনীয়াকৈ চিঞৰি আছে দেখিছেনে, সি মানে বহুত যুঁজিবলৈ পূৰা আমাৰ ইচ্ছা গৈ আছে চাগে তাৰ। আৰু চাওক এইটোবোৰ, আৰু এইটোৱে হৈছে চিকাবৰি, এইটোৰ এইটো দাসৰ মহটো, আৰু তো মোৰ পিছফালে আছে চিকাবৰি গাঁৱৰ ঋতু ঋতু দাসৰ মহটো, আৰু দেখাবলৈ চেষ্টা কৰিছে তাৰ আখৰা অলপ দেখাবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু মানে অলপ ভয়ংকৰ আছে মহটো, চ' সেইকাৰণে বেছি মানে দেখাবলৈ চেষ্টা কৰা নাই আখৰা, তো এনেই দেখাই আছোঁ মহটো। চাওক এবাৰ ওচৰৰ পৰা, দেখিছেনে মহটো কেনেকৈ আছে, আৰু এইটো মহে এবাৰ বহুত মানে ভয়ংকৰ খেল দেখাবলৈ বুলি ভাবিছোঁ আশা, মহটোৰ ওপৰত মানে বহুত আশা আছে ভয়ংকৰ খেল দেখা বুলি মহটোৱে, দেখিছেনে আৰু দেউতাক আছে লগত। তাৰপিছত ঋতুৰ পৰা দুটামান কথা জানিবলৈ চেষ্টা কৰিম, ঋতু নিদিবা আৰু নিদিবা আৰু নিদিবা হ'ল, নালাগে ইমান আৰু অসুবিধা কৰিব নালাগে, দেখিছেনে কি ধুনীয়া আছে চাওক মহটো, গোসাঁই বুলিহে মাতিছে গম পাইছেনে মহটোক, এয়াই মৰম মানে মহটোৰ, দেখিছেনে যুঁজলে মানে বহুত আৰু লগত দিছে নহয় তোমাৰ লগৰ মহটো দৌৰা পোৱালি, সেইকাৰণে তাক যুঁজাবনে নুযায়, তাকো যুঁজাবনে সেইটো অলপ মহটো ৰখোৱাচোন ভালকে, ভালকে ভালকে ধৰিবাহে ভাইটি, ফটো ৰখামহে আৰু আছে ওচৰত ঋতু, তো মহটোৰ ওচৰত যাবলৈ অলপ ভয় লাগে বাৰু, দেখিছেনে ওচৰৰ পৰা ঋতু কিমান দিনমানৰ পৰা মহটো তুমি ৰখাই আছা, আজি হ'ল 4-5 বছৰমান তুমি ৰখাই থকা আৰু, এবাৰ তোমাক ফাৰ্ষ্ট ক'ত দেখা পাম মহৰ লগত যুঁজত, মানে বৈদ্যবীত ফাৰ্ষ্ট বৈদ্যবীত লগ পাম একেবাৰে ফাৰ্ষ্ট, আৰু মানে আশা আছে মৰিগাঁও ফালে নিবা, নিম মৰিগাঁৱত নিবা ন, আৰু সন্মুখত দেখিলে নহয় ঋতু ঋতু দাসৰ মহটো, আৰু লগত দেউতাকো আছে, দেউতাকে ল'ৰাই একেলগতে ৰাখি মহটো ধুনীয়াকৈ ৰাখিছে মানে, আৰু বেছি ইমান কাম চাম কৰিবলৈ ৰখোৱা নাই মহটো, যুঁজাবলৈ ৰাখিছে বাৰু, চাওক চেহেৰা কি ধুনীয়া হৈ আছে, চেহেৰাটো কমি গৈছে ন অলপ এতিয়া,
এইটো এতিয়া দেখি নচুৱা থাকিল। এইটোৱে আছিলে ঋতুৰাজৰ মহটো। তো যদি ভিডিঅ'টো এতিয়ালৈ চাই আছিলে এইফালে গা ধোৱা পৰ্ব চলি গ'ল এতিয়া। ঐ পিংগু, ঐ পাৰা এই বিঘা মুখাৰ লৈ অলপ মাজি দিয়ক। Thank you.